মিয়া ৰক্ষক বুলি যাক কোৱা হয় মিয়া ৰক্ষক ইউনুজ তামুলীক গ্ৰেপ্তাৰৰ পিছতে এতিয়া হাহাকাৰ লাগিছে সামাজিক মাধ্যমত হাহাকাৰ লাগিছে হুৰা হুৰে কমেণ্ট আহিছে হুৰা হুৰে পোষ্ট হৈছে ইউনুজ তামুলীক লৈ পেলাই যদি গ্ৰেপ্তাৰ কৰিছে আজিৰ দিনটোত ইউনুজ তামুলীক তাৰ পাছতে এতিয়া একাংশ মহলত সৃষ্টি হৈছে প্ৰতিক্ৰিয়া একাংশই যদি সন্তোষ প্ৰকাশ কৰিছে একাংশই আকৌ তীব্ৰ ভাষাৰে গৰিহণা দিছে মুঠৰ ওপৰত ক'ব লাগিব যে মিয়া ৰক্ষক বুলি যাক কোৱা হয় বাঘ হেনা ইউনুজ তামুলীক গ্ৰেপ্তাৰক লৈ কঁপি উঠিছে কোনে কি কৈছে বা এই সন্দৰ্ভত সবিশেষ খবৰ লৈ আছো সামাজিক মাধ্যমত মিয়া ৰক্ষক বুলি যা কোৱা হয় আৰু সেই ৰক্ষক ইউনুছ তামুলীক কৰা হৈছিল গ্ৰেপ্তাৰ হোজাই আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছিলে ইউনুছ তামুলীক সকলোৱে জ্ঞাত এই খবৰক লৈ শিৱসাগৰলৈ লৈ যোৱা হৈছিল ইউনুচক আৰু আৰক্ষীৰ দ্বাৰা এতিয়া অব্যাহত আছে কিন্তু এই মুহূৰ্তত ক'ব লাগিব যে বিভিন্নজনে বিভিন্ন প্ৰতিক্ৰিয়া সাব্যস্ত কৰিছে কোনো লোকে যদি ছাপৰ্ট কৰিছে বা কোনো লোকে সহযোগ কৰিছে কোনো লোকে আকৌ বেয়াও পাইছে আমি বাৰে বাৰে কৈছোঁ যে বহুলোকে লিখিছে যে আমি শুভ সংবাদ বুলি লিখিছে এই খবৰটো পৰামাত্ৰকৈ বহুতে কৈছে সন্তোষ পাইছোঁ লগতে আৰক্ষীক ধন্যবাদ জ্ঞাপন কৰিছে কোনোৱে কৈছে পিঞ্জৰাত বাঘ সোমাল বুলি কৈছে লগতে কিছুমানে আকৌ গভমেণ্ট বা চৰকাৰখনক দূষিত কৰিছে কা পুৰুষ চৰকাৰ বুলি কৈছে আৰু লগতে মুঠৰ ওপৰত দেখা গৈছে যে যদি একাংশই সহযোগিতা কৰিছে একাংশই ভাল পাইছে একাংশই বেয়াও পাইছে আৰু এই ইউনুষ্টমলী গ্ৰেপ্তাৰ হোৱাৰ পাছত এতিয়া সামাজিক মাধ্যম ঠক ঠককৈ কঁপিছে এইকাৰণেই কৈছোঁ সকলো মেক্সিমাম প্ৰায়ভাগ পোষ্টে দেখা গৈছে যে ইউনুছ তামলিক লৈ ইউনুছ তামলিক লৈ ইমানেই পোষ্ট আহিছে বিভিন্নজনে প'ষ্ট কৰিছে কমেণ্ট কৰিছে মুঠৰ ওপৰত সামাজিক মাধ্যম কঁপাই তুলিছে ইউনুছ তামুলিয়ে হুজাইল আৰক্ষীয়ে আটক কৰিছিলে ইউনিছ তামলিক বাঘ সেনাৰ এটা ইউনুছ তামুলিয়ে অসমীয়া বুৰঞ্জীক লৈ কৰিছিলে বিতৰ্কিত মন্তব্য আৰু এই বিতৰ্কিত মন্তব্য কৰাৰ পিছতে ইউনিচামুলীৰ বিৰুদ্ধে হোজাই থানাত দাখিল কৰা হৈছিল এজাহাৰ ইউনিষ্টামলীয়ে আমচু সংগঠনক লৈও কৰিছিলে বিতৰ্কিত মন্তব্য বৰ্তমান বাঘ সেনাৰ এটা ইউনিষ্টামলীক হোজাই ৰক্ষীয়ে আটক কৰি জেৰা অব্যাহত ৰাখিছে আৰু এই মুহূৰ্তত আমি বাৰে বাৰে ক'ব লাগিব প্ৰতিগৰাকী দৰ্শকক যে বাঘ সেনাৰ তথা তথাকথিত সংগঠন বাঘ সেনাৰ স্বয়ম্ভু নেতা ইউনুষ্টামলীক গ্ৰেপ্তাৰ কৰিছে কিয় অসম আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে ধৰ্মীয় সংখ্যালঘুৰ স্বঘোষিত নেতাজনক বাৰে বাৰে কৈছোঁ যে হোজাই আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত চলোৱা হৈছিলে আমাৰ এখন জেৰা জেৰাৰ অন্তত গ্ৰেপ্তাৰ কৰা হৈছে ইউনুছক এতিয়া আমি কেইটামান পষ্ট দেখাই আছোঁ সামাজিক মাধ্যমত ইউনুছ তামুলীক লৈ এতিয়া একাংশ মহলত সৃষ্টি হৈছে প্ৰতিক্ৰিয়া বৃহস্পতিবাৰে আবেলি হোজাইত আটক কৰা হৈছিল ধৰ্মীয় সংখ্যালঘুৰ স্বশোষিত নেতা ইউনুছ তামুলীক এখন হোটেলৰ পৰা আটক কৰা হৈছিলে ইউনুছক অসম বুৰঞ্জী সন্দৰ্ভত বিতৰ্কিত মন্তব্য কৰিছিলে হোজাই আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত বহু সময় ধৰি চলোৱা হৈছিলে জেৰা জেৰাৰ অন্তৰত গ্ৰেপ্তাৰ কৰা হৈছিলে ইউনুষ্টা মল্লিক আৰু শিৱসাগৰ আৰক্ষীয়ে জিন্মাত লৈছে ইউনিষ্ঠা মল্লিক বুধবাৰে লখিমপুৰত বীৰ লচিত সেনা সেইটো যুৱ পৰিষদৰ অসমীয়া যুৱ মঞ্চত বহু খেনা দিছিলে ইউ ইউনুচক ইতিমধ্যে সেই ভিডিঅ' আমি প্ৰকাশ কৰিছিলোঁ কিদৰে খেনে খেদি গৈছিলে আৰু আজিৰ দিনটোত আচলতে সবাতকৈ ডাঙৰ খবৰ ক'ব লাগিব বৃহস্পতিবাৰে তথাপিতো সংগঠন বা সেনাৰ স্বয়মভূ নেতা ইউনুষ্টা মল্লিক গ্ৰেপ্তাৰ কৰিছে আমি লগতে কেইটামান প'ষ্ট দেখাই আছোঁ আমি বাৰে বাৰে কৈছোঁ ইউনুষ্টা মল্লিক গ্ৰেপ্তাৰ কথা ইতিমধ্যে সকলোৱে গম পাইছে আৰু ইউনুছ তামুলীক গ্ৰেপ্তাৰ কৰাৰ পিছতেই সামাজিক মাধ্যমত কঁপিব ধৰিছে আৰু এইকাৰণে কঁপি কঁপিব বুলি কৈছোঁ আমি যে সামাজিক মাধ্যম খুলিবই নোৱাৰে ইটোৰ পিছত সিটো প'ষ্ট ইউনিস্তামুলীক গ্ৰেপ্তাৰক লৈ কোনো লোকে যদি সহযোগ কৰিছে কোনো লোকে এই এই বিষয়ত আচলতে সন্তোষ প্ৰকাশো কৰিছে কোনো লোকে আকৌ বেয়াও পাইছে কোনো লোকে চৰকাৰকে কাষৰো চৰকাৰ বুলি আখ্যা দিছে মুঠৰ ওপৰত এতিয়া যেন বিতৰ্কত সোমাই পৰিছে সামাজিক মাধ্যমত বিতৰ্কিত মূল বিষয়বস্তু হৈ পৰিছে ইউন ইউচ ইউনুছ তামুলী আৰু এই ইউনুছ তামুলী যিকোনো মুহূৰ্তত বিতৰ্কত সোমাই পৰে আৰু যিহেতু বুধবাৰে বিলাচি থেনা ইয়াৰ উপৰি দেখা গৈছিলে কিবা এটা সংগঠন বিৰলজিত সেনা হিন্দু যুৱ পৰিষদ আৰু অসমীয়া যুৱ মঞ্চই পশুষ এটা দিছিলে ইউনিছক আৰু তাৰপাছতেই আজি হোজা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু গ্ৰেপ্তাৰ কৰাৰ পাছতেই একাংশ লোকে মহ একমহলৰ সৃষ্টি কৰিছে নে প্ৰতিক্ৰিয়া আমি কেইটামান কমেণ্ট দেখাই আছোঁ তাৰ মাজতে কোনোৱে কৈছে যে বাঘ সেনা বাঘ আচলতে জেৰাত জেৰাৰ অন্তত আচলতে পিঞ্জৰাত সোমাইছে বুলি কৈছে পিঞ্জৰাত সোমালে বাঘ এইদৰে কৈছে কোনোৱে কৈছে শুভ সংবাদ সন্তোষ পাইছোঁ লগতে আৰক্ষীক ধন্যবাদ জ্ঞাপন কৰিছে জয়ে অসম দিছে কোনোৱে কৈছে গুড নিউজ কোনোৱে কৈছে কা পুৰুষ গভমেণ্ট অৰ্থাৎ চৰকাৰক কা পুৰুক বুলি আখ্যা দিছে মুঠৰ ওপৰত এতিয়া একাংশই যদি সহযোগ কৰিছে একাংশই বেয়া বেয়া মন্তব্য কৰিছে ইউনুজ তামুলীৰ বিৰুদ্ধে মুঠৰ ওপৰত শিৱসাগৰৰ আৰু শিৱসাগৰ আৰক্ষীৰ নিৰ্দেশত গ্ৰেপ্তাৰ হৈছে ইউনুজ তামুলী তাৰপাছত এতিয়া হাহাকাৰ লাগিছে সামাজিক মাধ্যমত আপোনাৰ মতামত জনক আপুনি ইউনুজ তামুলীক গ্ৰেপ্তাৰক লৈ কি ক'ব আপুনি সহযোগ কৰিবনে আপুনি সন্তোষ প্ৰকাশ কৰিবনে আপুনি তীব্ৰ ভাষাৰে গৰিহণা দিব আপুনি জনাব পাৰে ইতিমধ্যে আমি কমেণ্ট বক্স খোলা আছে